নমস্কাৰ এই মুহূৰ্তত জনাইছো অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণৰ বাবে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 11 এপ্ৰিল আজি দিনটোত অসমৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে এই মুহূৰ্তত জনাইছো আমাৰ প্ৰথমটো খুবেই গুৰুত্বপূৰ্ণ খবৰ এটা ডাঙৰ খবৰ আগন্তুক 24 ঘণ্টাৰ ভিতৰত অসমত কোন জিলাত হ'ব বৰষুণ বতৰ বিজ্ঞান কেন্দ্ৰই দিছে এবাৰ সতৰ্কবাণী বৰষুণৰ লগতে বজ্ৰপাতৰো সম্ভাৱনা আছে আৰু আগন্তুক 24 ঘণ্টাত উজনি অসমৰ প্ৰায়বোৰ জিলাতে বিজুলী ঢেৰেকনি সহ বৰষুণৰ পূৰ্ণ সম্ভাৱনা তিনিচুকীয়া ডিব্ৰুগড় যোৰহাট শিৱসাগৰৰ লগতে লখিমপুৰ ধেমাজিৰ ঠায়ে ঠায়ে বজ্ৰপাতৰ সম্ভাৱনা এই মুহূৰ্তত জনাইছো আমাৰ দ্বিতীয় নম্বৰ খবৰটোলৈ আমাৰ দ্বিতীয় নম্বৰ খবৰতে আছে ৰাজ্যবাসীৰ বাবে এটা বেয়া খবৰ পুৰা মূল্য বৃদ্ধি দাম বৃদ্ধিয়ে কাটি নিছে আপোনাৰ পকেটৰ ধন আৰু 2013 চনৰ পৰা 2023 চলৈকে কিমান হৈছে বস্তুৰ দাম বৃদ্ধি সবিশেষ জানি লওক 2013 চনত আটাৰ দাম আছিল 10 টকা কেজি আৰু আছিল 10 টকা আৰু 2013 চনত 110% বৃদ্ধি হৈ হে আটা 10 কেজি আটাৰ দাম হৈ গ'ল 40 টকা আৰু 2013 চনত প্ৰতি কেজি চাউলৰ দাম আছিল 38 টকা আৰু সেই চাউলৰ দাম আজি 90 টকা অৰ্থাৎ 137% বৃদ্ধি আৰু 410 টকীয়া সিলিণ্ডাৰ হ'ল গৈ 1100 টকাৰো অধিক মূল্য আৰু 188% বৃদ্ধি হৈছে এবাৰ সৰিয়হৰ তেলৰ দাম ৰাহুল গান্ধীয়ে প্ৰকাশ কৰিছে এই তালিকা এই মুহূৰ্তত জনাইছো আমাৰ তৃতীয় নম্বৰ খবৰটোলৈ আমাৰ তৃতীয় নম্বৰ খবৰতে আছে ৰাজ্যবাসীৰ বাবে এটা সুখবৰ বহাগ বিহুত প্ৰতিজন লোকক 5 লাখ টকাৰ উপহাৰ দিব এবাৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে প্ৰতিজন লোকে লাভ কৰিব 5 লাখ টকাৰ সুবিধা আৰু 14 এপ্ৰিলৰ পৰা হাতে লাভ কৰিব এবাৰ আয়ুষ্মান কাৰ্ডৰ জৰিয়তে লাভ কৰিব 5 লাখ টকাৰ বিনামূলীয়া চিকিৎসা হোৱা 1 কোটি 10 লাখ লোকক আয়ুষ্মান কাৰ্ড প্ৰদান কৰা হ'ব এবাৰ আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আনুষ্ঠানিকভাৱে বিতৰণ কৰিব এই কাৰ্ডসমূহ আৰু হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে বহাগ বিহুৰ উপহাৰ দিব এবাৰ ৰাজ্যবাসীক আৰু চৰকাৰী বেচৰকাৰী সকলো চিকিৎসালয়তে লাভ কৰিব এই সুবিধা এই মুহূৰ্তত জনাইছো আমাৰ 5 নম্বৰ খবৰটোলৈ আমাৰ 5 নম্বৰ খবৰতে আছে এটা ডাঙৰ খবৰ 20 টকা বয় কৰি লাভ কৰক 2 লাখ টকাৰ বীমা কেন্দ্ৰীয় চৰকাৰৰ এক অভিলাষী আঁচনি বিপদৰ সময়ত আপোনাৰ পৰিয়ালক দিব আৰ্থিক সুৰক্ষা প্ৰধানমন্ত্ৰী সুৰক্ষা বীমা যোজনা এই আঁচনিত আপুনি বছৰি ভৰিব লাগিব 20 টকাৰ প্ৰিমিয়াম আৰু দুৰ্ঘটনাজনিত মৃত্যু বা সম্পূৰ্ণ বিকলাংগতাৰ ক্ষেত্ৰত আঁচনিখনে দিব আপোনাক 2 লাখ টকাৰ সুবিধা আংশিক বিকলাংগৰ বাবে লাভ কৰিব 1 লাখ টকাৰ সুবিধা আৰু 18 পৰা 70 বছৰ বয়সৰ লোকে কৰিব পাৰিব এই আঁচনিৰ বাবে পঞ্জীয়ন আৰু কেনেকৈ কৰিব আঁচনিৰ বাবে পঞ্জীয়ন সবিশেষ জানি লওক অনুমোদিত বেংক বা বীমা প্ৰতিষ্ঠানৰ সৈতে যোগাযোগ কৰি আঁচনিৰ বাবে কৰিব পাৰিব আপুনি পঞ্জীয়ন আৰু চৰকাৰী জনসুৰক্ষা ৱেবছাইটৰ পৰা ডাউনলোড কৰিব পাৰিব এই আঁচনিৰ প্ৰমাণপত্ৰ